নিমখ কেনেকৈ উৎপাদন কৰে আপোনালোকক সাগৰখন দেখাও চাওক ইমান ধুনীয়া সাগৰ Hello everyone, পুনৰ স্বাগতম জনাইছো মোৰ চেনেল ডিম্পি ডেকা অফিচিয়েল গতিকে ভিডিওটো চাই থাকক আপোনালোকক সাগৰখন দেখাও চাওক ইমান ধুনীয়া সাগৰ এনেকুৱা সাগৰটো দেখাই নাই চেন্নাই সাগৰবিলাকৰ কালাৰটো অলপ বেলেগ হয় ইয়াৰে কালাৰ একদম ব্লু হয় চাওক কিমান ধুনীয়া সুন্দৰ সাগৰ আৰু সাগৰৰ ঢৌবোৰ দেখি মনটো ইমান শান্ত হৈ যায় নহয়নে বাৰু আৰু এই সাগৰখন ইমান ধুনীয়া কালাৰ পুৰা ব্লু কালাৰ চাওকচোন কিমান ধুনীয়া যেতিয়া সাগৰ পাৰত আহোঁ তেতিয়া এটা গান খুব বেছি মনত পৰে সাগৰ কিনাৰে দিল ইয়ে পুকাৰে তু যো নেহি তো মেৰা কোই নেহি হে এই গানটো গতিকে আপোনালোকে এই গানটো নিশ্চয় ভাল পায় গতিকে এই ভিউটোৰ লগত গানটো মিলাই আপোনালোকক শুনোৱাও আপোনালোকে এনজয় কৰক ভিউটো সাগৰ কিনাৰে এই সাগৰৰ পাৰতে কেইখনমান সৰু সৰু দোকান আছিলে আৰু এই দোকানখনলৈ মই গ'লোঁ ইয়াতে আপোনালোকে পাব ধুনীয়া ধুনীয়া কংস মণি মুকুতা সাগৰত যিবোৰ বস্তু পোৱা যায় তাৰ দ্বাৰা বনাই মোৰ ইমান ভাল লাগিল গতিকে ময়ো এযোৰ কাণফুলি আৰু নেকলেছ ল'লোঁ এয়া আপোনালোকে চাওক কিমান ধুনীয়া বনায় হেল্ল' এভৰিৱান এতিয়া মই আপোনালোকক দেখাম আজি নিমখ কেনেকৈ উৎপাদন কৰে আপোনালোকে বা আমি সকলোৱে সোৱাদত আমি নিমখ ব্যৱহাৰ কৰোঁ নহয়নে নিমখ নহ'লে আমাৰ একোৱে নহয় গতিকে আজি মই দেখাম নিমখ কেনেকৈ উৎপাদন কৰে ইয়াত নিমখ কেনেকৈ বনোৱা হয় আহকচোন চাওঁ আমাক নিমখ বহুত ইম্পৰ্টেণ্ট হয় নহয় জানো সকলো চব্জিত নিমখ অবিহনে সোৱাদ নহয় নিমখ সোডিয়াম আৰু কেলছিয়ামৰ সহায়ত হয় এই দুয়োটা আমাৰ শৰীৰৰ বাবে উপকাৰী সোডিয়াম বহুত বেছি দৰকাৰী আপোনালোকে জানেই সাগৰ হৈছে নিমখীয়া কিন্তু আপোনালোকে এইটো জানেনে কিয় নিমখীয়া আচলতে সাগৰ এইভাবে নিমখীয়া কাৰণ সাগৰত বিভিন্ন প্ৰকাৰৰ নদীৰ পানী আহি সাগৰত মিলি যায় আৰু নিমখ আচলতে মিনাৰেল হয় য'ত অম্ল আৰু ক্ষাৰৰ মিলাই বনোৱা হয় নিমখ বনাবলৈ সাগৰৰ পাৰত হয় সাগৰ পাৰত কিছুমান আলি বনোৱা হয় এনে ধৰণৰ আলি আপোনালোকে এই ছবিখনত দেখিছে বা ভিডিঅ'টোত দেখিছে যাৰ দ্বাৰা সাগৰৰ পানী বেলেগ কৰি সাগৰৰ পানীৰ ভাপ বনাই উৰাই দিয়া হয় আৰু ৰৈ যোৱা এইবোৰ যে ৰৈ গৈছে এয়া হৈছে ৰৈ যোৱা নিমখ আৰু ৰৈ যোৱা পদাৰ্থৰে নিমখ সৃষ্টি হয় আপোনালোকে নিশ্চয় গম পালে নিমখ কেনেদৰে বনায় মই ভিডিঅ'টো ওচৰত গৈ তেওঁলোকক সুধিব নোৱাৰিলোঁ কাৰণ কোনো
মানুহ তাতে মই দেখা নাপালোঁ দূৰৰ পৰা মই দৃশ্যটো দেখি মোৰ খুব ভাল লাগিল আৰু ভাবিলোঁ আপোনালোকক শ্বেয়াৰ কৰোঁ আমি এতিয়া গৈ আছিলোঁ ৰুমলৈ আৰু গৈ থাকোঁতে বহুত ধুনীয়া ভিউ এটা দেখা পালোঁ এইবিলাক নাও ভাবিলোঁ আপোনালোককো দেখুৱাওঁ আৰু এইখন সাগৰ কিন্তু গম নাপায় এইখন সাগৰ বুলি চাওক একদম দেখিলে এনেকুৱা লাগিছে যে নদী হয় কিন্তু এইখন হৈছে সাগৰ আৰু সেইফালে ঢৌবিলাক বেছি আছে কিন্তু এইটো পাৰত ইমান নাই আৰু নাৱৰীয়াবিলাকে নাও থৈ দিছে ইয়াতে তেওঁলোকে মাছ মাৰে এয়া আৰু পানীখিনি ইমান চাফা